নমস্কার, শুভাকাঙ্ক্ষী ৰাইজক মই বিনন ফুকনে নমস্কাৰ জনাইছোঁ আৰু সদায় চেষ্টা কৰোঁ ভাল খবৰ আপোনালোকৰ মাজলৈ আগবঢ়াই লৈ যাবৰ কাৰণে। আজি এখন চৰকাৰী বিদ্যালয় দেখুৱাম, যিখন চৰকাৰী বিদ্যালয় আচলতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়তকৈ বহু গুণে ওপৰত বুলি ক'লেও ভুল কৰা নহয়। মই এটা দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে পি এম শ্ৰী বকিয়াল হাইস্কুলৰ মেডিকেল প্লান্টৰ এটা দৃশ্য, যিটো সাধাৰণতে দেখিবলৈ পোৱা নাযায় চৰকাৰী বিদ্যালয়ত। ইয়াত এনেধৰণে পানী দিয়াৰ ব্যৱস্থা কৰা হৈছে। ভাইটি প্ৰবীণে দেখুৱাইছে কি ধৰণে ইয়াত প্ৰতিটো গছপুলিৰ বিপৰীতে ইয়াত একো একোটা টেপৰ ব্যৱস্থা কৰা হৈছে আৰু ইয়াত গৈ ছাত্ৰ ছাত্ৰীয়ে নিজেই বাল্টিঙত পানী লৈ এনেধৰণে প্ৰতিটো পুলিৰ বিপৰীতে পানী দিব লগা হোৱা নাই। এনেধৰণে তেওঁলোকে প্ৰতিটো পুলিৰ বিপৰীতে একো একোটা টেপৰ ব্যৱস্থা কৰিছে আৰু ইয়াৰ যি এজন ছাত্ৰ আছে সেই ছাত্ৰজনে বিৱৰি ক'ব কেনেধৰণে পানী দিয়া হয়। ইয়াত আপোনাৰ মটৰৰ সহায়ত দিয়া হয়। ইয়াত আপোনাৰ এই পাইপ কিলাৰৰ এই ছুইচ টাইপৰ কিমান আছে, এই ছুইচটো আপোনাৰ মানে যিমান জোখৰ পানী দিব লগা হয় সিমানটো জোখত আপুনি কৰি ল'ব পাৰে। লগতে এটা কথা উল্লেখ কৰিছোঁ যে এই বিদ্যালয়খনত যি ইয়াত দেখা গৈছে যে পেলনীয়া জাবৰ জোথৰৰ পৰা তেওঁলোকে সাৰ প্ৰস্তুত কৰিছে, কোনো কীটনাশক ঔষধ তেওঁলোকে দৰৱ ইয়াত তেওঁলোকৰ যিবোৰ পুলি আছে সেই পুলিত ব্যৱহাৰ নকৰে। লগতে ইয়াত চাহ বাগিচাৰ ব্যৱস্থা আছে, খুব সুন্দৰ সেই দৃশ্য, ফল মূলৰ এখন বাগিচা তেওঁলোকে প্ৰস্তুত কৰিছে আৰু সমান্তৰালভাৱে তেওঁলোকে বহুত ব্যতিক্ৰমী কিছুমান কাম কৰিছে যাৰ বাবে তেওঁলোকে এই সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। সৰু কিন্তু এতিয়া মানে এই ডিভাইচটো থকাৰ পৰা ইয়াত যেতিয়া মানুহটো বহি থাকিব, বহি থাকিলে চাবিটো লাগি থাকিলেও চাউণ্ড নহয়, কিন্তু ছিটটোত বহি পেলাই চাবিটো উৰাই পিনে যদি যায় তেতিয়া চাউণ্ড নহয় আৰু মানুহটোৱে চাবিটো লগাই পিনে এতিয়া ছিটটোৰ পৰা যদি উঠি যায় আৰু চাবিটো থৈ যায় তেতিয়া চাউণ্ড কৰিব, মানে ভুলতে যদি চাবিটো থাকি যায় তেতিয়া চাউণ্ড কৰিলে গম পাই যাব। এতিয়া মানে এইটো চব বেটেৰী চেটেৰী কানেকশ্যন আছে, বেটেৰী ন, চাৰ্জেবল নেকি, চাৰ্জেবল এইকেইটা তুমি তোমালোকে অকণমান আপুনি কৰিব, এই গোটেইকেইটা কথা কৰিব, এইটো সেইটো সেইটো মানে যিমানকেইটা আছে আমি দেখিছোঁ, এইটো আমাৰ ডগ বোৰ্ড আমি ইয়াতে বনোৱা হৈছে, নাচি নাচি থাকে আমি কি কৰে এইটো দেখাই নাই ডগ বোৰ্ডখন দেখুৱাই অকণমান জঁপিয়াই থাকে, ওচৰলৈ আহিলে আপোনাৰ তুমি নাচক চলি যায় কি কবি চেঞ্চৰ আছে, তাৰপিছত আপোনাৰ চাৰ্জিং আছে, কেবুল আছে, তাত চাৰ্জ দিয়া হয়, তাৰপিছত আপোনাৰ এইটো আপোনাৰ মানুহটো ওচৰলৈ আহিলে মানে হাতখন দিলে খোল খায় আৰু মানুহটো অতি দিলে মানে বন্ধ হৈ যায়। এটা ডাষ্টবিন আপোনালোকৰ সন্মুখলৈ লৈ যাব বিচাৰিছোঁ, এই ডাষ্টবিনটো নিজে নিজে ইয়াৰ ঢাকোনা খোল খায়, মই ইয়াৰ কাষলৈ অহাৰ লগে লগে ঢাকোন খোল খালে ইয়াত থেংক ইউ বুলি এটা মেছেজ দিলে। একেধৰণে এই ডাষ্টবিনটোৰ কাষলৈ আমি যদি যাওঁ, এই ডাষ্টবিনটোৰ কাষলৈ যোৱাৰ লগে লগে এনেধৰণে ওচৰ চপাৰ লগে লগে এইখন খোল খাই গ'ল আৰু মই আঁতৰি অহাৰ লগে লগে সেই ঢাকোনাখন নিজে নিজে বন্ধ হৈ যাব। এই বিদ্যালয়খনৰ ইয়াৰ সৃষ্টি বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে কৰিছে, বিদ্যালয়খনৰ যিজন এই কোঠাটোৰ সৈতে জড়িত যিজন শিক্ষক তেওঁ এটাৰ পিছত এটাকৈ একেধৰণে তেওঁলোকে বহুকেইটা সামগ্ৰী সৃষ্টি কৰিছে। শেহতীয়াকৈ কি কি আপোনালোকে কৈছে, বাইকৰ কথা ক'লে, চেণ্ডেলৰ কথা ক'লোঁ, আমাৰ আৰু ফ্লাৱাৰ টাবৰ ৱাটাৰিং ছেভিং ছিষ্টেম এটা আছে, তাৰপিছত আমি আৰু আছে আপোনালোকৰ কৃষক সহায় বুলি আপোনাৰ কৃষকৰ সাধাৰণতে জাপিত আমি ৰ'দ পালে আমাৰ দিগদাৰ হৈ যায় সেইকাৰণে আমি ফেন এখন ফিট কৰি দিছোঁ, সেইখন ফেনে আপোনালোকৰ গোটেই গাটো ঠাণ্ডা কৰি ৰাখিব। তাৰপিছত আমাৰ CRC মেচিন এটা আছে আৰু এটা আমি ছাষ্টেইনেবল দিয়া বুলি মানে আমাৰ বহনক্ষমৰ চাকি বুলি এটা আমি চাকি বনাই আছোঁ, সেইটো আমাৰ ৰিচাৰ্জ চলি আছে, আমি অলপ অলপ সফল হৈছোঁ। মানে সেইটোৱে কি কৰিব, আমি সাধাৰণতে যিসকল মাটি চাকি ব্যৱহাৰ কৰোঁ, তেল ব্যৱহাৰ কৰোঁ, সেইখিনি আমি আঁতৰাই আমি সাধাৰণ গোবৰ সহায়ত আমি সৰু এটা চাকি বনাবলৈ চেষ্টা কৰিছোঁ যাতে মানুহক খৰচো নহয় আৰু আপোনাৰ আমি বহনক্ষম উন্নয়ন কৰিব পাৰোঁ। আমি নিশ্চয়কৈ এটাৰ পিছত এটা উদ্ভাৱন প্ৰধান আছে, তেওঁৰ পৰাও জানিম, সেউজীয়া কেওফালে চৌপাশটো সেউজীয়া, তাৰ মাজতে বিজ্ঞানৰ খেলা
আপোনাৰ বিদ্যালয়খনত প্ৰতিটো দিশে দেখা পাইছোঁ। আৰু যিবোৰ গছপুলি ৰুইছে সেইখিনিত আপোনালোকে নিজেই সাৰ দিয়াৰ ব্যৱস্থা কৰিছে? হয়, এতিয়া গছপুলিখিনি আমি ৰুইছোঁ, সাৰ দিয়াৰ ব্যৱস্থা কৰিছোঁ। আমি শিক্ষকসকলো লাগোঁ, ছাত্ৰ ছাত্ৰীসকলেও আমাৰ লাগে, সকলোৱে মিলিজুলি যাতে স্কুলখন অকণ সেউজীকৰণ কৰিব পাৰোঁ। দেখিছোঁ আমি চাৰিওফালে বহুত গছ গছনি কটা হৈছে, বিভিন্ন মানুহৰ কাষে আশে পাশে গছ গছনি কমি গৈছে। আমি ভাবিছোঁ স্কুলখনৰ চৌপাশত যদি অন্ততঃ 100 জোপা গছো বচাব পাৰোঁ, স্কুলৰ পৰিৱেশটো ভাল হ'ব। আৰু স্কুলৰ পৰিৱেশটো ভাল কৰাৰ লগতে আমি আৰু এটা অংগ কৰিছোঁ, যিহেতুকে আমি চাহ বাগান ৰুইছোঁ, চাহ বাগানৰ মাজত আমি গছ ৰুইছোঁ যাতে চাহ বাগানখন আমাৰ চাহ বাগানখনেও চাহ পালে, লগতে পৰিৱেশো ভাল হ'ল। আৰু এই যে অটল টিংকিং লেব, আমি যেতিয়া থিয় হৈ আছোঁ, এই লেবটোত আচলতে আমি যেতিয়া আমি পাইছিলোঁ 2019 চনতে পাইছিলোঁ, এইটো এটা নীতি আয়োগ দিল্লীৰ পৰা আমি লাভ কৰিছিলোঁ। তাৰপিছত আমাৰ প্ৰতিবছৰে আমাৰ এটা অংশ আহি থাকে, পইচা এটা আহি থাকে, আমি তাকে ডেভেলপ কৰি গৈ আছোঁ। আৰু ইয়াৰ এজন ইনচাৰ্জ সঞ্জীৱ গগৈ, লগতে ৰাজু শইকীয়া আছে, ৰাজু শইকীয়াতকৈ সঞ্জীৱ গগৈ বেছি কাম কৰে। তেওঁ ল'ৰা ছোৱালীখিনিক লৈ 2:30 বজাৰ পৰা 3:30 বজালৈকে এটা ক্লাছ কৰে, আৰু সেই ক্লাছত তেওঁলোকে যিমান পাৰে যিখিনি শিকাই গৈছে। আৰু এতিয়া দেখিছে নিশ্চয় যে বহুতখিনি ভাল কামেই হৈ আছে, আমাৰ বিভিন্ন সৃষ্টি কৰিছে। আৰু যিহেতুকে এই অটল টিংকাৰিং লেব, এই লেবটোৰ এটা উদ্দেশ্যই হ'ল ইন'ভেশ্যন কৰা, নতুন নতুন ইন'ভেশ্যনবিলাক যাতে কৰিব পাৰোঁ, তাৰ কাৰণে আমাৰ সকলোৱে অব্যাহত ৰাখে চেষ্টা, আৰু ছাত্ৰ ছাত্ৰীসকলেও মানে চেষ্টাত আগভাগ লৈছে। নিশ্চয়কৈ এইখিনি আছিলে ভাল কথা, আৰু আমি এটাৰ পিছত এটাকৈ দৃশ্য ইয়াত দেখুৱাৰ চেষ্টা কৰিছোঁ। আৰু এই কথাটোলৈ আহিলে আপুনিও অনুভৱ কৰিব পাৰিব যে আচলতে বিদ্যালয়খনৰ যিখিনি কাম, সেই কামখিনি আপোনাৰ কাৰণেও আপুনিও প্ৰশংসা কৰিবলৈ আপোনাৰ মন যাব, কাৰণ ইয়াত একো একোটা সৃষ্টি এই কোঠাটোৰ ভিতৰত হৈছে। এযোৰ চেণ্ডেল ইতিমধ্যে আমি দেখুৱাইছোঁ দৰ্শকক, যে সেই চেণ্ডেলযোৰ পিন্ধি আপুনি যদি চাহ বাগিচাত কাম কৰে বা আপুনি ক'ৰবাত কাম কৰাৰ জেগাত যদি সেই চেণ্ডেলযোৰ পিন্ধি লয়, আপোনাক সাপজাতীয় বস্তুৱে আক্ৰমণ কৰিব নোৱাৰে, কাৰণ চেণ্ডেলযোৰে নিজে এটা ভাইব্ৰেশ্যন দিয়ে। এটা ডাষ্টবিন তাৰ কাষলৈ আহিলে আপুনি হাত নিদিয়াকৈ সেই ডাষ্টবিনখনৰ ঢাকোন খোল খায়। একেধৰণে এখন বাইকৰ তেওঁলোকে এটা ছফ্টৱেৰৰ দৰে এটা ব্যৱস্থা তেওঁলোকে কৰিছে। বাইক আৰোহীসকলে সাধাৰণতে লৰালৰি কোবত কেতিয়াবা বাইকতে চাবিটো এৰি দি থৈ আহে, তেওঁলোকে এটা উদ্ভাৱন কৰিছে যে সেই চাবিটো এৰি থৈ অহাৰ লগে লগে তেওঁলোকে সৃষ্টি কৰা সেই যন্ত্ৰটোৱে এটা ছিগনেল দিব, আৰু সেই ছিগনেলটোৱে আপোনাক সোঁৱৰাই দিব যে বাইকখনত চাবিটো লাগি আছে। একেধৰণে তেওঁলোকে এটাৰ পিছত এটা সামগ্ৰী তেওঁলোকে উদ্ভাৱন কৰিছে। গতিকে ভাল কামবিলাক আমি প্ৰশংসা কৰি যাওঁ আৰু আপোনালোকৰ কাষলৈ লৈ যাওঁ। এই বিদ্যালয়খনে যিখিনি সৃষ্টি কৰিছে, বিদ্যালয়খনৰ চৌপাশ, বিদ্যালয়খনৰ যিখিনি সঁচা কথা, সেইখিনি সঁচাই ভাল লগা। সেয়েহে আপোনালোকৰ কাষলৈ এই বস্তুবোৰ, এই কথাবোৰ, এই ছবিবোৰ লৈ যোৱাৰ চেষ্টা কৰিলোঁ। নমস্কাৰ জনাইছোঁ। সেইখন আমাৰ অনলাইনত মই একো হোৱা নাই, অনলাইন এখন যোনবোৰ বেলেগ এখন কিনিছিলে একে ভাল জাতত কিনি নাই, দোকান এখন ফাটি দিব আমি অনলাইন একো হাঁহ দিব দেওবাৰ। তাৰপৰা কাৰণ এক লাখ অলপ বেছি ওখ আছে, নহয় নহয় ইমানেই আছে, এইটো এভেলেবল নাথাকি তলত নাই।